নমস্কাৰ মই মৌসুমী মোৰ চেনেলৰ আন এটা ভিডিঅ'লৈ আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ আৰু আপোনালোক কেনে আছে সকলোৱে মোক জনাব আশা কৰোঁ আপোনালোক সকলোবোৰ ভালে কুশলে আছে আৰু প্ৰথমতে সকলোকে মই গণতন্ত্ৰ দিৱসৰ বহুত বহুত শুভেচ্ছা জনালোঁ আৰু আজি গণতন্ত্ৰ দিৱস আৰু আজি এনেই মই জাষ্ট এনেই উঠাই লৈছোঁ আৰু মোবাইলটো কি এনেই আছিলোঁ যে 26 January বুলি ঘৰতে মই কি কি কৰিলোঁ আৰু চ' কি কি শিকালোঁ অলপমান সেইকাৰণে মই ভিডিঅ'টো কৰিম বুলি ভাবিলোঁ আৰু এইকেইদিন ব্লগ কৰিবলৈ সিমান ইচ্ছা যোৱা নাই অকণমান গাটো ইমান ভাল নহয় গাটো খুব বেয়া হৈ আছে মোৰ মানে বহুত পেইন হৈছে নাজানো যোৱাকালি টেবলেট এটা খোৱাৰ পিছত আজি অকণমান ভাল পাইছোঁ আঘাতখনেৰে এই মোৰ ফোনটো ধৰি আছে যে মোৰ বহুত বিষ হয় কিছুমান বস্তু চস্তু উঠালে বা বস্তু ধৰি থাকিলে তো তথাপি মন গ'ল যে ব্লগ এটা কৰোঁ আৰু এয়া ব্ৰেকফাষ্ট চেকফাষ্ট কৰিলোঁ আগতে ৰেচিপিটো শ্বেয়াৰ কৰোঁ খুব ধুনীয়া আৰু একদম জাষ্ট 8 মিনিটমানতে হৈ যোৱা ব্ৰেকফাষ্টৰ ৰেচিপি খুব ধুনীয়া ৰেচিপি আগতে ৰেচিপিটো শ্বেয়াৰ কৰি লওঁ তাৰপিছত লগ পাই আছোঁ ব্ৰেকফাষ্টত বনাম ব্ৰেড উপমা তাৰ কাৰণে এয়া মই টাৱা এখনত তেল দি দিছোঁ 1 টেবুল স্পুনমান আৰু সৰিয়হ গুটি দি দিছোঁ 1/2 টিস্পুন জিৰা দি দিছোঁ 1/2 টিস্পুনৰ সমানে কাজু দিছোঁ 10-12টামান উপমা বনালে কাজু বেছি দিলে ভাল লাগে আৰু গোটেই কাজুখিনি অকণমান গোল্ডেন ব্ৰাউন হোৱালৈকে ফ্ৰাই কৰিম আৰু সৰিয়হকেইটা ফুটালেতো ফ্ৰাই কৰিব লাগিব সৰিয়হকেইটা খুব ধুনীয়াকৈ ফুটিছে এতিয়া কাজুও গোল্ডেন ব্ৰাউন হৈছে মই ইয়াত পিঁয়াজ দি দিছোঁ দীঘল দীঘলকৈ কটা দুমুঠি আৰু পিঁয়াজখিনিও খুব ধুনীয়া এটা কালাৰ অহালৈকে ফ্ৰাই কৰিম বেছি ফ্ৰাই নকৰিলে হ'ল আৰু ইয়াতে নৰসিংহৰ পাত দিব পাৰে মই এইটো দিয়া নাই আৰু বুটৰ দাইল 1 চামুচমান দিব পাৰে খুব ধুনীয়া লাগে খাবলৈ আৰু নিমখো দিছোঁ পিঁয়াজখিনি নিমখৰ পানীয়ে পিঁয়াজখিনি সিজাই দিব আৰু মই বুটৰ দাইল আৰু নৰসিংহৰ পাত দিয়া নাই আচলতে আৰু চে খাবতো বেয়া পায়হি আৰু আধা বিলাহী সৰু সৰুকৈ কাটি দি দিছোঁ বিলাহীখিনি পিঁয়াজৰ লগত একদম ছফ্ট হোৱালৈকে ফ্ৰাই কৰি ল'ম এতিয়া মই অকণমান জাষ্ট হালধি দি দিছোঁ এইটো অপশ্যন নিদিবও পাৰে কিছুমানে দিয়ে কিছুমানে নিদিয়ে আৰু হালধিখিনিও মই পিঁয়াজ বিলাহীৰ লগত খুব ধুনীয়াকৈ অকণমান ফ্ৰাই কৰি ল'ম তাৰ কেঁচা গোন্ধটো যোৱালৈকে আৰু এই গোটেইখিনি ফ্ৰাই হোৱাৰ লগে লগে একদম গৰম পানী উতল অহা পানী মই ইয়াতে আধা কাপ দি দিম আৰু গৰম পানীখিনি দিয়াৰ পিছত এইদৰে লৰাই মেলি খুব ধুনীয়া উতল আহিবলৈ দিম পানীখিনি এয়া কাজু আৰু পিঁয়াজ বিলাহীৰ লগত আৰু এবাৰ মই লৰাই দিছোঁ এয়া ভালদৰে লৰাই মেলি এয়া ব্ৰেড মই ব্ৰাউন ব্ৰেড লৈছোঁ হোৱাইট ব্ৰেডো ল'ব পাৰে আপোনালোকে আৰু মই 8-9খনমান ব্ৰেড লৈছোঁ আৰু ব্ৰেডখিনি মই খুব ধুনীয়াকৈ চাইডটো কাটি একদম কিউব চাইজ কৰি কাটি লৈছোঁ চাইডটো কাটিলে ভাল আচলতে ভাল লাগে তেতিয়া চাইডটো থাকিলে ভাল নালাগে খাবলৈ আৰু ব্ৰেডখিনি দি মই মিডিয়াম হিটত খুব ভালদৰে গোটেইখিনি একদম লক কৰি দিছোঁ আৰু মই অকণমান বেছি পানী ব্যৱহাৰ কৰিছোঁ কাৰণ আৰু চে খাব যদিকে অকণমান বেছি ছফ্ট হ'লে ভাল পাবহি আৰু আপোনালোকে অকণমান কম পানী ব্যৱহাৰ কৰিব তেতিয়া একদম পুৰা মানে এটা এটা হৈ থাকিব ব্ৰেডৰ কিউববোৰ আৰু মোৰ অকণমান বেছি সিজি গৈছে কাৰণ মই অকণমান বেছি পানী দিছোঁ আৰু এয়া অকণমান মিডিয়াম হিটত আকৌ মই এইদৰে থাকিবলৈ দিছোঁ অকণমান সময় এইদৰে 1/2 মিনিটমান জুইত থকাৰ পিছত আকৌ ভালদৰে লৰাই মেলি ইয়াক কেঁচা ধনিয়া কাটি দি দিছোঁ আৰু একদম লৰাই মেলি এতিয়া হৈ গৈছে মোৰ ব্ৰেড উপমাটো এতিয়া নমাই থ'লেই হ'ল আৰু এয়া 8-10 মিনিটৰ ভিতৰতে হৈ যোৱা খুব ধুনীয়া ব্ৰেডৰ এটা ৰেচিপি যোনে ব্ৰেড ভাল নাপায় সেয়াও খাব আৰু বাচ্চাবোৰেতো খাবই একদম 100% আপোনালোকেও ঘৰত ট্ৰাই কৰিব খুব ধুনীয়া কম সময়তে হোৱা এয়া উপমা ব্ৰেড উপমা ৰেডি হৈ গ'ল মোৰ এইদৰে একদম চিম্পল ব্ৰেকফাষ্ট বনাই খাই বৈ এয়া গা পা ধুই একদম ভাবিছোঁ এতিয়া লাঞ্চ বনাওঁ লাঞ্চত আজি একদম চিম্পল বনাম লাঞ্চৰ ৰেচিপি হয়তো শ্বেয়াৰ নকৰোঁ মই আৰু চে আমাৰ এতিয়া এয়া সি এইটোত বল্দি আটা মাৰি আছে বোলে মানে কি কৰি আছা ইছো তুমি আটা মাৰি আছা আৰু এতিয়া বনাওঁগৈ আৰু মই একো বনোৱা নাই আজি স্পেচিয়েল 26 January বুলি কিন্তু মই একদম ট্ৰিকালাৰ চালাড বনাম আৰু বেলেগ একো নবনাওঁ মই আজি বনাবলৈও মন নাই এতিয়া আগতে লাঞ্চখিনি বনাই লওঁ তাৰপিছত মই আপোনালোকক লগ পাই আছোঁ আৰু ইয়াৰ মোৰ কণীৰ চব্জি হৈ গ'ল দেই আৰু লাঞ্চ চাঞ্চ বনোৱা হৈ গ'ল এতিয়া বাজিছে 2টা চ' ভাবিছোঁ এতিয়া খাই বৈ লওঁ তেনেকুৱা স্পেচিয়েলটো একো বনোৱা নাই আৰু এতিয়া খাই বৈ লওঁ আৰু চে আমাৰ ঘৰটোকে কি কৰি ৰাখিছে একদম মই দেখাওঁ আপোনালোকক ঘৰটো গোটেই ঘৰটো আৰু চে ইফাল ইফাল কৰি ৰাখে কিনো কৰিব সি খেলা ধূলা খেলি থাকে আৰু মই মানে একদম ক'তো জাগা নাই সি আনকি মানে একদম চোফাৰ কুচনবোৰো উঠাই থৈ দিয়ে আৰু তাক গা পা ধুৱাই মই ভাবিছোঁ কিবা মানে আজি স্পেচিয়েল কিবা এটা তাৰ কৰিম যে তাক দেখুৱাবলৈ চ' সেইবিলাক পিছত কৰিম আগতে লাঞ্চটো কৰি লওঁ মই ঘৰটো চাওকচোন একদম কি অৱস্থা দেখিছে এইবিলাক একদম একেবাৰে লাঞ্চ চাঞ্চ কৰি লগ পাইছোঁ আপোনালোকক
আৰু ইয়া সালাডটো বনাইছো মই এটো tricolour সালাড বনাইছো ইয়া উপৰতে ইয়া গাজৰ মই জুৱাবৰ বনাইছিল এটো বহুত ইজি বেলেগ একো মানে ইমান এই বনোৱা নাই এটো উপৰত গাজৰ মাজত মূলা আৰু তলত পালেং হাক সো আমাৰ কয় না উপৰে গেৰুৱা মাজত হুকলা তলত শেমাল সো এনেকুৱাকে মই জাস্ট আমাৰ পতাকাখনৰ ষ্টাইল কৰি এনেকে বনাইছো এতিয়া খাইবই লওঁ আৰু আৰু আজি একদম সিম্পল লাঞ্চ কণীৰ সবজি আৰু ইয়া আলু তিতাকেৰেলা ভাজি উৰহি ভাজি আৰু লগত তিনি বৰণীয়া চালাড আছে আৰু আৰুচক বহিছে লগত আৰু আৰুচক আজি মই স্বামী বিবেকানন্দৰ ওপৰত বনাই দিছোঁ মই পাৰা নাই সিমান পাগুৰি চাগুৰি নোৱাৰোঁ আৰু ড্ৰেছ একদমেই নাই যি ড্ৰেছ আছিলে সেইটোৰে মই স্বামী বিবেকানন্দৰ ৰূপেই দিব পাৰিছোঁ বেলেগ আৰু নোৱাৰিলোঁ তুমি কি হৈছা তুমি কি হৈছা কোৱা স্বামী বিবেকা নন্দা ইয়াতে তলত ধৰা আৰু ইয়াতে ওপৰত ধৰা এনেকে ঠিক আছে এনেকে থাকিব প্লে ঠিক আছে তাৰ পালে চাবা হৈছে ৰেডি এনেকে আৰু আৰুচক ফটো তুলি আছে কষ্ট তাক ফটো তোলোতে বহুত কিমান যে বদমাচি কৰি আছে উঠিছে ফটো নুঠা নহয় কিন্তু ভালকৈ উঠিছে বাট কিমান যে কি কি কৰি আছে ই চাওকচোন দেখি হাঁহি উঠি যাব আৰু কিহে কৰি আছে একদম আৰু দেখিছে মই তাক ফটো উঠাৰ পাছ শিকাই শিকাই বাগৰি গৈছোঁ ই একফালে কিবা কৰে একফালে কিবা কৰে একদম মানে মোৰ বাচ্ছাবোৰক ফটো উঠোৱা ধেমালি নহয় আৰু এইবোৰ পজ দিবলৈ ধেমালি নহয় তথাপি বেচেৰা কৰিছে কিন্তু বহুতখিনি ই নিজৰ অনুযায়ী কৰিছে বাচ্ছা অনুযায়ী আৰু আৰুচৰ মুখখন যে কেনেকুৱা কেনেকুৱা কৰি আছে ইয়াতে উঠোৱা হৈ গ'ল ত' এতিয়া আৰু শিকি শিকিছে আৰু সি আপোনালোকক ক'ব এইখন ইয়াতে থৈ দিওঁ দেই আমি অ'কে এতিয়া আৰু আমাৰ অসমৰ জাতীয় সংগীত শিকিছে ওমৰ আপোনাৰ দেশ শিকিছে দেই এইটো গাই দিব গাই দিয়াচোন ওমৰ আপোনাৰ দেশ আৰু জনগণ গাই দিয়া সিন্ধু গুজরাট মায়াতা দ্রাবিড় উৎকায়া বাঙ্গা বিন্ধা হিমাচায়া যমুনা গঙ্গা মাগে গাহে গজয় গাথা গাথা জনগণ মঙ্গল দায়ক জয়হে জয়হে ভারত আৰু ঈশ্বৰে আৰু শিকিছে দেই মই এইটো খুলি দিওঁ দেই গেঞ্জি পিন্ধাই দিওঁ দেই তাত আগতে তাগতে গেঞ্জি পিন্ধাই দিওঁ খুব গৰম উঠিছে তাৰ আৰু সকলোকে কৈ দিব হোৱাট ইজ দ্য নেশ্যনেল এন্থেম অফ ইণ্ডিয়া মামা নেশ্যনেল এন্থেম হোৱাট ইজ দ্য নেশ্যনেল ফ্লাৱাৰ অফ ইণ্ডিয়া ফ্লাৱাৰ এণ্ড হোৱাট ইজ দ্য নেশ্যনেল এনিমেল অফ ইণ্ডিয়া এনিমেল
And what is the national fruit of India, Mama? Fruit? Oh, saba. Fruit, ami je khao fruit? Saba. Mango. And what is the what is the capital of India? New Delhi. Okay. Aru aru se aneke jana hoise kintu uttor bo dunte sab ulta bulta hoy ketia ba ইন্ডিয়ার ক্যাপিটাল আমেরিকার ক্যাপিটাল সব একলগ করে দিয়ে সো শিকাই আছে কিন্তু সব উল্টা পুল্টা করে সব মিক্স করে দিয়ে মাথা নষ্ট করে দিয়ে তারপিছত তাকে এইখিনি শিকাইছো আর জানো কি করব পারিছো এইদরে তাক অকমান অকমান ইয়াত থাকিও কিবা কিবি শিকাইছো আমার ইন্ডিয়ার কথাই বহুত কিবা কিবি এইদরে শিকাইছো কিন্তু সি কি মনত রাখে না জানো কেতিয়াবা কয় কেতিয়াবা আর সব মিক্স করে কয় উল্টা পুল্টা করে কই দিয়ে আর ধৈর্য কম উপায় নাই আর আর এইদরে আজি গণতন্ত্র দিবস হিসেবে ঘরতে থাকে রুমতে থাকে এইদরে তাক অকমান কিবা কিবি শিকালো কি কি শিকাব পারিছো না জানো ভাবিছো আকৌ ঘরত থাকিয়ে দেশের পর দূরত থাকি হলেও বা ঘরের পর দূরত থাকি হলেও তা কিবা কিবি অকমান আমার তাতে যে কিবা একটা উৎসব সেইখানে জ্ঞান তাক দিব পারিছো আর ভালক শিকাম তাক জাতীয় সংগীতবর ভালক যেটা অকমান বদমাসি কমিব আর ভালক যেটা স্পষ্ট হব তার উচ্চারণ বিলে সেটা আকৌ ভালদরে কব পারিব আশা করছো আপনাদের তার আজি জাতীয় সংগীত শুনিও ভাল পাইছে আর লগতে মোর আজির রেসিপি এটা শেয়ার করছো আর মোর গোটেই ব্লগটা আপনাদের ভাল পাইছে আর আপনার যদি মূল নতুন ভিউয়ার্স মূল চ্যানেলটা আপনাদের চাই কিন্তু মূল চ্যানেলটা সাবস্ক্রাইব করা নাই এতিয়ালে আকৌ ভাল ভাল ভিডিও সাবলে আপনাদের কিন্তু মূল চ্যানেলটা সাবস্ক্রাইব করিব লাগিব আর সাবস্ক্রাইব এটাই করে দিয়ক আর লগতে লাইক করিব শেয়ার করিব আর কমেন্ট করে জানাব কেনেকুয়া পালে তেতিয়া হলে মূল আগলে আকৌ একটা ভিডিওত আপনাদের লগ পাম এতিয়া বাই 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 থ্যাংক ইউ ভেরি মাচ বাই